প্ৰান্তে প্ৰান্তে যুদ্ধৰ উকমুকনি। ইজৰাইল হামাছ আৰু ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধক লৈ বিশ্ব শক্তি দ্বিধাবিভক্ত হৈ থকাৰ সময়তে কোৱাড সন্মিলনত অংশ লবলৈ আমেৰিকাত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন, জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ কিচিদা আৰু অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এণ্ঠনি নৰমান আলবানিজৰ উপস্থিতিত কোৱাড মঞ্চৰ পৰা ৰঙা চিনক কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। পোনপটীয়াকৈ চীনৰ নাম নোলোৱাকৈ আন্তঃৰাষ্ট্ৰীয় সীমাৰ সুৰক্ষা, সাৰ্বভৌমত্ব তথা ৰাষ্ট্ৰৰ ভূখণ্ডৰ সংহতিক সন্মান জনোৱাৰ প্ৰসংগ উত্থাপন নৰেন্দ্ৰ মোদীৰ। আমেৰিকাৰ ডেলৱেৰৰ পৰা বিশ্ব শান্তিৰ বাৰ্তা প্ৰধানমন্ত্ৰীৰ। সংঘাত জৰ্জৰ পৰিস্থিতিত কোৱাডৰ গুৰুত্ব বুজাই দিলে প্ৰধানমন্ত্ৰীয়ে। বিশ্ব শান্তিৰ স্বাৰ্থত চিৰদিন কাম কৰি যোৱাৰ অংগীকাৰ কোৱাডৰ স্থানীয় ৰাষ্ট্ৰ ভাৰত, আমেৰিকা, জাপান আৰু অষ্ট্ৰেলিয়াৰ। ইণ্ড প্ৰশান্ত মহাসাগৰীয় অঞ্চলত স্বাধীন, মুক্ত আৰু সৌজন্যমূলক বাতাবৰণৰ উদ্দেশ্যেও কোৱাড সন্মিলনত গৃহীত হৈছে কেইবাটাও প্ৰস্তাৱ। কোৱাড সন্মিলনত অংশ লোৱাৰ পূৰ্বে গৃহ চহৰ উইলমিংটনত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ সৈতে বৈঠকত বহিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। শনিবাৰে জো বাইডেনৰ বাসগৃহতো আলহী হল ভাৰতৰ প্ৰধানমন্ত্ৰী। কেৱল জো বাইডেনেই নহয়, তিনিদিনীয়া আমেৰিকা ভ্ৰমণত পৃথকে পৃথকে জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ কিচিদা আৰু অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এণ্টনি আলবানিজৰ সৈতে বৈঠকত অংশ ললে নৰেন্দ্ৰ মোদীয়ে। প্ৰযুক্তি, ছেমিকণ্ডাক্টৰ, আন্তঃগাঁথনি আৰু প্ৰতিৰক্ষাৰ দৰে গুৰুত্বপূৰ্ণ বিষয়ক লৈ জাপানৰ প্ৰধানমন্ত্ৰীৰে আলোচনা কৰিলে নৰেন্দ্ৰ মোদীয়ে। বিপৰীতে অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰীৰ সৈতে আলোচনাত ঠাই পালে যৌথ বাণিজ্য, নিৰাপত্তা, মহাকাশ গৱেষণা, সংস্কৃতিকে ধৰি বহু বিষয়ে। উল্লেখযোগ্য যে কোৱাডৰ পৰৱৰ্তী সন্মিলন অনুষ্ঠিত হ'ব ভাৰতত। আয়োজক দেশৰ ৰাষ্ট্ৰপ্ৰধান হিচাপে সেই সন্মিলনৰ নেতৃত্ব ল'ব নৰেন্দ্ৰ মোদীয়ে। তিনিদিনীয়া আমেৰিকা ভ্ৰমণত নিউয়ৰ্কত ৰাষ্ট্ৰসংঘৰ সাধাৰণ অধিৱেশনৰ লগতে আন কেইবাখনো উচ্চস্তৰীয় বৈঠকত ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে। 22 ছেপ্টেম্বৰত নিউয়ৰ্কৰ লং আইলেণ্ডত প্ৰৱাসী ভাৰতীয়ৰ সৈতে মত বিনিময় কৰিব প্ৰধানমন্ত্ৰীয়ে। AI, কোৱাণ্টাম কম্পিউটিং, অৰ্ধপৰিবাহী আৰু জৈৱ প্ৰযুক্তিৰ অত্যাধুনিক ক্ষেত্ৰত দুয়োখন দেশৰ মাজত অধিক সহযোগিতা গঢ়ি তুলিবলৈ আমেৰিকা যুক্তৰাষ্ট্ৰৰ আগশাৰীৰ কোম্পানীসমূহৰ CEOসকলৰ সৈতেও মত বিনিময় কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীৰ আমেৰিকা ভ্ৰমণৰ মাজতে আহিছে আন এটা সুখবৰ। আমেৰিকাই ভাৰতলৈ উভতাই পঠাবলৈ সাজু হৈছে 297 বিধ প্ৰাচীন ভাৰতীয় সামগ্ৰী। বিভিন্ন সময়ত ভাৰতৰ পৰা চোৰাংভাৱে আমেৰিকালৈ সৰবৰাহ হৈছিল 297 বিধ ঐতিহাসিক সামগ্ৰী। 2014 চনৰ পাছত 640লৈ বৃদ্ধি পালে আমেৰিকাত উদ্ধাৰ হোৱা ভাৰতৰ প্ৰাচীন সামগ্ৰীৰ সংখ্যা। তাৰে বহুখিনি সামগ্ৰী ইতিমধ্যে ভাৰতক গতাই দিছে আমেৰিকাৰ চৰকাৰে। 2021 চনতো প্ৰধানমন্ত্ৰী মোদীৰ আমেৰিকা ভ্ৰমণৰ সময়ত ভাৰতক গতাই দিছিল 557 বিধ সামগ্ৰী, যাৰ ভিতৰত আছিল খ্ৰীষ্টীয় দ্বাদশ শতিকাৰ নটৰাজৰ ব্ৰঞ্জৰ মূৰ্তি। একেদৰে 2023 চনত মোদীৰ আমেৰিকা ভ্ৰমণৰ পাছতে ভাৰতক উভতাই দিছিল 105 বিধ প্ৰাচীন সামগ্ৰী। আমেৰিকাৰ সৈতে হোৱা সাংস্কৃতিক চুক্তি অনুসাৰেই ভাৰতে উভতাই পাইছে এই ঐতিহাসিক সামগ্ৰীসমূহ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।